তো হেল্ল' বন্ধুসকল, স্বাগতম জনাইছোঁ আজি এটা অন্য ভিডিঅ'লৈ। তো বৰ্তমান মই আছোঁ উলুবাৰী ফ্লাইঅভাৰ একেবাৰে ফ্ৰণ্ট ওপৰত, আৰু ফ্লাইঅভাৰখন জাষ্ট ক্ৰছ কৰিলোঁ আৰু পাই গ'লোঁ পল্টন বজাৰ গৈ আছোঁ এতিয়া। আৰু পল্টন বজাৰ একচুৱেলি পল্টন বজাৰলৈকে গৈ থকা নাই, পল্টন বজাৰ ক্ৰছ কৰি কিনে গৈ আছোঁ কামাখ্যা মন্দিৰলৈকে। আৰু কামাখ্যা মন্দিৰৰ এইখিনিলৈকে কিয় গৈ আছোঁ তো নিশ্চয় আপোনালোকে গম পায়ে যাব, যদি শেষলৈকে ভিডিঅ'টো চাই তো নিশ্চয় গম পাই যাব ক'ত গৈ আছোঁ, কি কৰিব গৈ আছোঁ, সকলোখিনি কথা গম পাব। তো বলক যাওঁ। আৰু আজি ছানডে হয়, আৰু ছানডে বুলি অলপ ট্ৰাফিক জামটো কম এইটো ৰাস্তাত। তো বাইক চলাই কেনে বেয়া লগা নাই, মানে ভাল লাগি আছে। নহ'লে এইটো ৰাস্তা অঁ ক'ৰবাত যোৱা? আচ্ছা আচ্ছা, নতুন বাইক নেকি? কংগ্ৰেছ ভাল লাগিছে। আচ্ছা আচ্ছা, থেংক ইউ। আছোঁ আছোঁ। তোমাৰ নামটো? ৰাজীৱ ঘোষ। অ'কে দিয়া। তো এনেকৈ যেতিয়া কোনোবাই মাত দি আহি কিনে তো বহুত বেছি ভাল লাগে মনটো। আৰু ইউটিউবৰ পৰা সঁচা কথা ক'ব গ'লে মই আজিলৈকে 1 টকা পোৱা নাই। যিখিনি পাইছোঁ ধৰক জমা হৈ আছে একাউণ্টত, মানে কি ইউটিউবৰ একাউণ্টত, আপোনাৰ এডচেন্সৰ একাউণ্টত জমা হৈ আছে অলপ চলপ যি ডলাৰ আছে, আৰু সেইখিনি ডলাৰ ওলালে চাগে মোৰ একোৱেই নহ'ব। তো ইউটিউবৰ পৰা পইচা পোৱা বুলি ক'লে ভুল হ'ব, ইউটিউবৰ পৰা একো পইচা পোৱা নাই। কিন্তু আপোনালোকে যেতিয়া ভিডিঅ'ৰ তলত কমেণ্টবোৰ কৰে, ইমান মৰম দিয়ে, সেইটোৱে ভিডিঅ' বনোৱা এটা নতুন জোচ দিয়ে। আৰু সেইটো কাৰণতে মই আজিলৈকে ভিডিঅ' বনাই আছোঁ ইউটিউবত, আৰু ইউটিউবত ভিডিঅ' দি আছোঁ সেই কাৰণটোতে। তো থেংক ইউ ছ' মাছ ইমানখিনি মৰম দিয়াৰ কাৰণে। তো বহুতে ধৰক আজিকালি ইউটিউবত ভিডিঅ' বনাই আছে, আৰু মোতকৈ বহুত ছিনিয়ৰ আছে, মোতকৈ বহুত জুনিয়ৰ আছে। তো যিসকলে ধৰক নতুনকৈ ভিডিঅ' বনাম বুলি ভাবিছা, ইউটিউবত আহিম বুলি ভাবিছা, তো সেইসকলক মানে এটা কথাই মই ক'ব বিচাৰোঁ, মানে বহুত মই মানুহ এনেকুৱা লগ পাইছোঁ যে কাম কৰি আছে, ধৰক কিবা এটা ভাল এটা চাকৰি কৰি আছে, ভাল এটা জব কৰি আছে, সেই কামটো এৰি কিনে ইউটিউবত আহিব বিচাৰিছে। মানে দেখা তেনেকুৱা লাগে যে কি ধুনীয়াকৈ ঘূৰিব পৰা যায়, ধুনীয়াকৈ ভিডিঅ' বনাব পৰা যায়, লগতে পইচাও পায়, এনেকুৱা টাইপৰ এটা থিংকিং লৈ কিনে মানুহ আহিব বিচাৰি আছে ইউটিউবত। তো সেই থিংকিংটো লৈ কিনে প্লিজ ইউটিউবত নাহিবা। যিটো কাম কৰি আছা, যিটো ভাল কাম কৰি আছা, তাতে সেই কামটোৱে কৰি থাকা আৰু কণ্টিনিউ কৰা। লগতে ভিডিঅ' বনোৱা যদি চখ আছে তো ভিডিঅ' বনাই যোৱা, ইউটিউবত দি যোৱা। বাট কাম বন এৰি কিনে, মানে যিখিনি চাকৰি কৰি আছা সেই চাকৰিটো এৰি কিনে ইউটিউবত প্লিজ নাহিবা। আৰু ইয়াতে মই ৰখিছোঁ, ৰখা কাৰণটো হৈছে মোৰ লগত আৰু এজন আহি আছে, অংকুৰ আহি আছে আজি। তো অংকুৰ অলপ টাইম ৰখি দিছোঁ, সি স্কুটিত আহি আছে মানে। তো ফাৰ্ষ্ট কাম হৈছে ফিল আপ কৰা। তো ফিল আপ কৰি মানে ৰখিছোঁ ইয়াতে, বহুত বেছি গৰম, বাপৰে বাপ। আৰু এইফালে এখন বাইক আহিছে, আপোনাক দেখাই আছোঁ ৰ'ব মই 1 মিনিট। সেইখন চাওক, হাৰ্লি ডেভিডছন হয় চাগে। বাইকখন ভাল লাগিছে। কাষ্টম নে এইটো ডিজাইনেই হয়? কাষ্টম নে হয় নে ডিজাইনেই হয় এইটো? তাকেতো আপোনাৰ কাষ্টম মানে আচ্ছা আচ্ছা আচ্ছা। নাইচ। সেইখনো আছে হাৰ্লি ডেভিডছন, এইখনো হয়, বাট এইখন অলপমান মানে বেছি ভাল লাগিছে এই ডিজাইনটোৰ কাৰণে। বাইকখন ষ্টাৰ্ট কৰিছে আৰু চাউণ্ড, অ' মাই গড, ভয়ানক চাউণ্ড মানে। তোমাৰ নামটো কি? জ্যোতিপ্ৰাণ। মানে দাদা এটা কাম কৰে আৰু দেখা পাই মাত দিলে, থেংক ইউ। নিশ্চয় নিশ্চয়। তো এইটো ৰাস্তাত আপোনাৰ এইখিনি জেগাত আপুনি যদি বেলেগ বাৰত আহে হাহাকাৰ লাগি যায়, মানে ইমান বেছি ট্ৰাফিক জাম থাকে। তো আজি ছানডে বুলি অলপমান কম আছে বাৰু ইয়াতে। এনে আপোনাৰ এইটো ৰাস্তাতে মই ভালেকেইদিন আহিলোঁ। এতিয়া পাঠশালা যাওঁতে এইফালে গৈছিলোঁ, চিধা আপোনাৰ আদাবাৰী হৈ কিনে জালুকবাৰী হৈ কিনে ওলাই গৈছিলোঁ এইটো ৰাস্তা দিয়ে, কামাখ্যাখনকৈ ফ্ৰণ্টেদি। আৰু সেইদিনাখন যেতিয়া আমি আপোনাৰ বৰপেটা গ'লোঁ, বৰপেটা যাওঁতে এইফালে গৈছিলোঁ, তো ভয়ানক ট্ৰাফিক জাম মানে। এবাৰ ঘৰত পানী দি গা ধুই আহক, তাৰপিছত ইয়াতে আহি কিনে এবাৰ ঘামেৰে গা ধুৱক, এনেকুৱা টাইপ হয় গৰমত। কিন্তু আজি লাক ভাল, ছানডে হয়, তাৰ কাৰণে ইমান বেছি এটা ট্ৰাফিক জাম পোৱা নাই। হেত তেৰিকা, ট্ৰাফিক জাম পোৱা নাই বুলি কৈ আছিলোঁহে, চাগে নজৰে লাগি গ'ল। সন্মুখত দেখিছে নহয়, ভয়ানক ট্ৰাফিক জাম। বাৰু যিয়ে নহওক, অলপ চলপ সহ্য কৰিবই লাগিব, উপায় নাই এইটো। তো এইখিনি জেগাত আপোনাৰ বনাই আছে ফ্লাইঅভাৰ। তো এটা ধুনীয়াকৈ এখন ফ্লাইঅভাৰ হ'ব, ধুনীয়া ফ্লাইঅভাৰ এখন হ'ব। আৰু এই ফ্লাইঅভাৰখন বনাই থকাৰ কাৰণে এই ৰাস্তাটোত বহুত বেছি ট্ৰাফিক জাম হোৱা হৈছে। বাট একো নাই, যেতিয়া উন্নতিৰ পথত থাকে তেতিয়া অলপ চলপ সহ্য কৰিবই লাগিব। বাপৰে বাপ, বহুত দেৰি হৈ গ'ল, যাব দিয়া নাই এতিয়ালৈকে। বাট থেংক ইউ মামাক, যাব দিলে আমাক ফাইনেলি। কামাখ্যা দেৱালয়লৈ আপোনালোকক আদৰিছোঁ। অ'কে, থেংক ইউ। তো আজি বহুত দিনৰ মূৰত এইটো ৰাস্তাত বাইক চলাব চান্স পাইছোঁ, আৰু লগত আছে ৰাধিকা।
তো what a combination bro, what a combination. তো এনেকুৱা যেতিয়া একা বেকা ৰাস্তাত আহোঁ তো মোৰ ভাল লাগে বাৰু, মনটো বহুত বেছি ভাল লাগে বাইক চলাই কিনে। বাট সি লাভছ কৰ্নাৰ্ছ। ৱাও। তো এইটো হৈছে আপোনাৰ কামাখ্যা মন্দিৰত অহালৈ নতুন ৰাস্তা, মানে কামাখ্যা মন্দিৰ যোৱা নতুন ৰাস্তা সেইটোৱে হয়। তাৰ ইফালে আছে ধীৰাজ দা। দেৰি হ'ল নেকি? ভালনে কপিল দা, কি খবৰ? আছোঁ আছোঁ। বাইকখন ধৰবা। তো কামাখ্যা মন্দিৰত অহা নতুন ৰাস্তাটোতে এইখিনিতে আহিছোঁ, মানে ইয়াতে আহিছোঁ। আৰু ইয়াতে অহা কাৰণটো হ'ল ইয়াতে এটা ফটোশ্বুট বা এটা প্ৰগ্ৰেম চলি আছে। যিহেতু কেমেৰা লাভাৰ হয়, তো য'ত কেমেৰা থাকে তাতে দৌৰি আহোঁ, এনেকুৱা টাইপ কথা। খবৰ পালোঁ, ধীৰাজে খবৰ দিলে আৰু ময়ো গুচি আহিলোঁ লগত অংকুৰক লৈ কিনে। তো বৰ্তমান আমি আহিছোঁ কামাখ্যা মন্দিৰ। ইফালে বাইক পাৰ্কিং হৈ গৈছে, ৰাধিকা ইফালে পাৰ্কিং কৰি দিছোঁ। আৰু ইয়াতে ধুনীয়াকৈ এটা চলি আছে, ফটোশ্বুট চলি আছে। আৰু ফটোশ্বুটটো আপোনালোক দেখাম বাৰু কি হয় কি নহয়। মই চাব আহিছোঁ লগতে। আৰু আমাৰ মডেলটো লগতে আছে ইফালে। ৰাধিকা মডেল লৈ আহিছোঁ আমি। পিছফালে আছে হয়তো আপোনাৰ ৰাস্তাৰ পৰা আমি তলত অলপ নামি গৈ আছোঁ। আৰু তল মানে ভালেখিনি তল আছে ইফালে, দেখিছে পুৰা ডাউন। আৰু এইটো ৰাস্তাৰ কাষতে আছে কালী মন্দিৰ। নোযোৱা নেকি? তলত যাওঁ। মই অকণ পিছত যাই আছোঁ, অলপ পিছত নেকি? বাকী আজি পেনাছনিকৰ পৰা অৰ্গেনাইজ কৰিছে নেকি? পেনাছনিক লুমিক্স। অ'কে, বঢ়িয়া। বাকী কেমেৰাও কিন্তু মই আপোনালোকে ব্লগিং যোনটো চাই আছে নিকনৰ পৰা, তো কোৱালিটি কেনেকুৱা পাই জনাব। নিকন Z50 ইউজ কৰি আছোঁ মই আজি ভালে কেইদিনৰ পৰা। আৰু তেতিয়াৰ পৰা ইউজ কৰি কিনে ইমান কমফৰ্টেবল লাগি আছে ন। একেবাৰে কম্পেক্ট ডিজাইন আৰু পিকচাৰ কোৱালিটি আল্টিমেট আহে, মজা। ৰাস্তা আৰু এইটো হয় নেকি? আচ্ছা, এইটোৱে হয় আপোনাৰ নৰকাসুৰে বনোৱা ৰাস্তা। সঁচাকৈ নে? সঁচা। অ'কে, এইটো ৰাস্তা ক'লৈকে যায়? একদম কামাখ্যা মালিকলৈকে। হয় নেকি? আচ্ছা, চিৰি যে খোজকাঢ়ি কামাখ্যা মন্দিৰ আহিব পাৰে, এইটো ৰাস্তা নেকি সেইটো? অ'কে, তো মই আজি ফাৰ্ষ্ট টাইম মানে গম পাওঁ ৰাস্তাটোৰ কথা, কিন্তু অহা নাছিলোঁ মই, ফাৰ্ষ্ট টাইম খোজকাঢ়ি আছোঁ এইটো ৰাস্তাত। আৰু সেইটোৱে এইটো ৰাস্তা আপোনাৰ নৰকাসুৰে বনাইছিল একেবাৰে কামাখ্যা মন্দিৰলৈকে। সেইটো শিলৰ ৰাস্তা, পূৰা শিলৰ। অলপমান ডেভেলপমেণ্ট কৰা গৈছে নেকি আগতছে, না এনেকুৱাই আছে? এইটো অৰিজিনেল ৰাস্তা ন? অ'কে, ঠিক আছে। তো আপোনালোকক ভালকৈ দেখাই দিম আৰু একেবাৰে শেষলৈকে দেখাম বাৰু। যিখিনিলৈকে পাৰোঁ সেইখিনিলৈকে দেখাম নিশ্চয়। দিয়া লুমিক্স। Apps. কপিল দা, কি খবৰ? মজা। আজি একদম ৱৰ্কশ্বপত আহি বিৰাট ভাল লাগছে, সকলো মানুহৰ লগত লগ পাই পিনে। কিমান ভাল লাগছে? একদম ক'ব নোৱাৰি, চিঞৰি আছো একদম, গোটেই হিলি যাব জেগা এতিয়া, একদম পাহাৰ ভয় আমি একদম কঁপি যাব কপিল আৰু সমীৰণৰ মাতি দি। ৰাস্তাতে শিলৰ হয়, ভাঙি থাকি যাব। বাকী ইয়াতে চব চলি আছে আমাৰ কাৰ্যসূচী, বাকী অলপমান ৰেষ্ট লোৱা গৈছে। বাকী দাদা আজি কিহৰ কাৰণে কি কৰা হৈছে অলপ কৈ দিয়ক সকলোকে। একচুৱেলি আজিতো লুমিক্সৰ ৱৰ্কশ্বপ হয়। ফটো ৱৰ্কশ্বপ বুলি নহয়, ফটো ৱৰ্ক আমি একচুৱেলি প্লেন কৰিছিলোঁ। তো ইয়াতে লুমিক্সৰ কেমেৰাবিলাক শ্ব'কেছ কৰা হৈছে। আমাৰ মেণ্টৰে লুমিক্সৰ চবতকৈ বেষ্ট কেমেৰা কোনটো হৈছে? গোটেইকেইটাই আমাৰ ইয়াতে থকা S5 S1 আছে নে লগত? আছে। চাওঁ কেমেৰাটো চাই এবাৰ। আমাৰ S1। অ'কে, ভালেখিনি ডাঙৰ আছে ন? আৰু ইয়াৰে প্ৰাইচ কিমান হ'ব? S1 আমাৰ 24-105 লেন্সৰ লগত আহে, এপ্ৰক্স 2,20,000 মান আহি যায়। 2,00,000 টকা? আৰু S5 আহিব 26। আৰু ইয়াৰ ফটোজ কেনেকুৱা হয় এটা চেম্পল মানে সকলোকে দেখাবৰ কাৰণে আমাৰ অডিয়েঞ্চক? ফটোজ ঠিক আছে, আপুনি মোক দি দিব, মই আপোনালোকক দেখাই দিম। আপোনালোকে এটা ফটো ধুনীয়া এখন ফটো চাই লওক। এইখন ফটো এইটো কেমেৰাৰে মাৰা ফটো হয়, আৰু কেনেকুৱা পায় আপোনালোকে জনাব। বাকী বৰ্তমান চলি আছে অকণমান লাঞ্চ চাঞ্চ আনিব গৈছে আমাৰ সকলোৱে, মানে ভালেখিনি তলত নামি আহিছোঁ আমি। তো সকলো ওপৰৰ পৰা ব্যৱস্থা কৰা হ'ব, লাহে লাহে আহিব, লাহে লাহে আমি খাম আৰু আপোনালোকক দেখাম। বাকী কেনেকুৱা লাগি আছে? বঢ়িয়া। কেমেৰাৰ সন্মুখত আছে সেইকাৰণে কথা কোৱাত অলপমান বাধা। বাকী ফিল্ডটো কওক এতিয়া কেনেকুৱা?
মোৰ ভালে লাগিছে ভালে গৰম লাগিছে অলপ গৰমটো লাগিব ভালেখিনি গৰম আৰু অলপ আগতে কাটিল কৰিব ওলাইছিল মোৰ তো যিয়ে অলপ ধেমালি কৰি আছিলোঁ ইয়াতে কি খবৰ ভাল কিমান ভাল বহুত ভাল বাকী সকলোৰে খবৰ ভাল সবৰ খবৰ ভাল একদম ফটাফটি ভাল ভাল তুমি ভাল পালা নে না আহি পেলে তোমাৰ কেনেকুৱা ফিল আহি আছে আমাৰ লগত আজি ব্লগ বনাই তো সেই ফিলটো অলপমান sorry I was তো ফিলটো অলপমান ভাল লাগি আছে আৰু অলপমান বেছি ভাল লাগি আছে কাৰণ ইফালে ধুনীয়া ধুনীয়া ছোৱালী হয় পিছে আৰু ল'ৰা মানুহ ছোৱালী দেখিলে বেছি ভাল লাগে তো সেইটোৱে তো এনেকৈ চলি আছে আমাৰ ফালে ধুনীয়া এখন গেট আছে গেটখন মানে বহুত ধুনীয়া বহুত পুৰণা গেট হয় তো গেটখনৰ বিষয়ে যিমানখিনি পাৰোঁ আপোনালোক মই জনাব চেষ্টা কৰিম এখন বহুত পুৰণা শিলেদি বনোৱা গেট হয় আৰু এইটো ৰাস্তা মেইন ৰাস্তা এইটো অ'কে তো যোনটো আমি ৰাস্তাত আছোঁ সেই ৰাস্তাটো আপোনাৰ বনাইছে ৰাস্তাটোৰ বিষয়ে তুমি কৈ দিয়া অলপ মই কিমান ক'ম আৰু কোৱা একচুৱেলি এইটো মালিগাঁও আহিলে কামাখ্যা কলনী বুলি কয় কামাখ্যা কলনী আহিলে নৰকাসুৰে যিটো বনাইছিলে কামাখ্যা মন্দিৰৰ যিটো মেইন নৰকাসুৰে নিজৰ হাতেদি বনাইছিলে এইটো ৰাস্তা হয় যেনেকুৱা ৰাস্তা এনেকুৱাই আছে আপোনালোকে আহিলে গম বহুত ধুনীয়া মানে আৰু এই গেটখন যে দেখা হৈছে গেটখন পাথৰৰ ধুনীয়া গেট এখন আছে সেই গেটখন কেতিয়া মানে তেতিয়া বনোৱা একদম নৰকাসুৰে একদম বহুত আগতে যে কামাখ্যা মন্দিৰ মানে একবাৰ আপোনাৰ গমাই হাজাৰ বছৰ পুৰণা হয় এইটো মানে নৰকাসুৰে নিজৰ পাথৰেদি বনাইছিল নিজৰ হাতেদি বনাইছিল নিজৰ পাথৰ নহয় নিজে বনাইছিল আৰু ল'ৰা এক্সাইটমেণ্টত কি কৈ আছে নিজে গম পোৱা নাই বাকী চেনেল এটা আছে টি ট্ৰেভেলাৰ বুলি ভাইটিৰ আমাৰ তো আপোনালোকে চাব কেনেকুৱা পাই জনাব ছাপোৰ্ট কৰিব নতুন চেনেল আপোনালোকক ছাপোৰ্ট লাগে সেইটোৱে মেইন থেংক ইউ কিবা ক'বা নেকি ছাপোৰ্ট লাগে তাড়াতাড়ি ই মই কল লাগি আছে নকওঁ মোকো ছাপোৰ্ট লাগে কি ছাপোৰ্ট লাগে মোক ছাপোৰ্ট লাগে আৰু কি লাগে ছাপোৰ্টে লাগে বেলেগ একো নালাগে এইটো মানুহটো খুলি দি দিয়া এইটো নকৰবা এইটো নকৰবা সাপোৰ্ট লাগে মোকো লাগে সাপোৰ্ট লাগে ছাপোৰ্ট লাগে কোৱা সাবস্ক্ৰাইবাৰ লাগে চেনেলটোৰ নাম কোৱা কপিল দেৱ শৰ্মা অ'কে মজা চাব আপোনালোকে এতিয়া কিবা কৈ দিয়া এতিয়া কম যে we had a lot of fun shooting the whole thing we made a lot of reels you will get to see them and অসমীয়াত বহুত ভাল লাগিছে কৰি কেনে আজি বহুত ভিডিঅ'জ বনালোঁ বহুত শ্বুটিং লাইক ইউ ন' ফটোজ আহি আছে you can see them তো আমাৰ বৰ্তমান হৈছে লাঞ্চ টাইম আৰু এইফালে পেকেট লাঞ্চ আহিছে আৰু পেকেট লাঞ্চটো বেলেগ একো নাই অনলি ভাত আৰু মাংস মানে বিৰিয়ানী আছে ইফালে তো বিৰিয়ানী খাব লাগিব এতিয়া মজাকৈ আৰু পোহৰটো পোহৰটো ভালকৈ আহি আছে বাৰু তো টেষ্টটো কৈ আছোঁ খাই উঠি কিনে কেনেকুৱা হয় তো মজাকৈ আমি ধুনীয়াকৈ খানা পিনা খালোঁ আৰু এইফালে পূৰা ফুল নেচাৰৰ মাজত আছোঁ বৰ্তমান ফিলটো বহুত ধুনীয়া কাৰণ বহুত বেছি গৰম এইফালে অংকুৰে ফটো তুলি আছে অংকুৰ তো অংকুৰে মজাকৈ ফটো তুলি আছে ফটো আপোনালোকে ইনষ্টাগ্ৰামত পাই যাব ইনষ্টাগ্ৰাম আহি আছে সমীৰণ শৰ্মা বুলি আৰু এইফালে অংকুৰৰো আহি আছে অংকুৰ বৰ্মন বুলি আহি আছে তো ফ'ল' কৰি ল'ব বাকী এতিয়া অকণমান টাইম থাকোঁ ইয়াতে ধুনীয়াকৈ বিৰিয়ানী খালোঁ আৰু বিৰিয়ানী মজা টেষ্টি বিৰিয়ানী আছিল তো মজাকৈ খাই মেলি কিনে এতিয়া ইয়াৰ পৰা বাই ক'ব টাইম হৈ গৈছে আমাৰ ফুল নেচাৰৰ মাজৰ পৰা তো লগ পাই আছোঁ ওপৰত গৈ কিনে ৰাস্তাত ভাগৰি গৈছোঁ কাৰণ ভাগৰা কাৰণটো ইফালে চাওক বহুত বেছি ওখ ৰাস্তা আৰু এনেকুৱা টাইপৰ ওখ ৰাস্তা ক্ৰছ কৰি আহি আছোঁ আমি যিয়ে নহওক তলত আহিছিলোঁ ফূৰ্তিত নামি এতিয়া ওপৰত যাবই লাগিব উপায় নাই তো ৰাস্তাটো আপোনালোকৰ মই তেতিয়াৰ পৰা দেখাই আছিলোঁ এইটো ৰাস্তা শিলেদি বনোৱা ৰাস্তাটোৰ একচুৱেলি নামটো মই অলপমান পাহৰি গৈছিলোঁ বা যেতিয়া চাইনবোৰ্ডখন দেখিলোঁ পূৰা মনত পৰি গ'ল মেখেলা উজোৱা পথ তো আপোনালোকে নিশ্চয় গম পায় মেখেলা উজোৱা পথৰ কথা আৰু সেইটোৱে এইটো ৰাস্তা তো যিটো ৰাস্তা আপোনাৰ খোজকাঢ়ি আহি কিনে পূৰা কামাখ্যা মন্দিৰলৈকে সংযোগ হয় পূৰা কামাখ্যা মন্দিৰ যাব পাৰে এইটো ৰাস্তাৰে তো ইয়াতে ষ্টাৰ্টটো অফ কৰি দিছোঁ অলপমান তেল বচাই আছোঁ আৰু ইফালে চাওক এইটো কামাখ্যাৰ ভিউ পইণ্ট হয় আৰু ইয়াতে মানুহে মানে গধূলি টাইমত অলপমান ধুনীয়া হয় না নেচাৰেল বতাহ খাবৰ কাৰণে আহে আৰু ইয়াৰ পৰা সঁচাকৈ ভিউটো বহুত ধুনীয়া দেখা পায় ইয়াৰ পৰা এই এপটোৰ পৰা এইফালে মাজে মাজে চাওক পূৰা ভিউ পইণ্ট বনোৱা আছে আগত এটা বনোৱা আছিল আৰু এইখিনিতো এটা বনোৱা আছে ফ'কাছ অ'কে তো ফ'কাছ লৈ আছে ভালকৈ আৰু আহি পালোঁ এতিয়া চিধা ঘৰলৈকে আৰু ঘৰত আহি পাই কিনে এটা বস্তু দেখাই আছোঁ আপোনালোকক একচুৱেলি মোৰ ঘৰত অহা নাই ইফালে অংকুৰৰ লগত আহিছোঁ তো অংকুৰৰ ঘৰত আহিছোঁ আৰু ইফালে চাওক ছিকিম টিকিম ধুনীয়াকৈ লিখি দি আছে আৰু এইটো অংকুৰে কি কৰি আছে কি প্লেন কৰি আছে ছিকিম প্লেন ইফালে অংকুৰ আছে অংকুৰে মানে পূৰা ৰাইডত যোৱা প্লেন কৰাই আছে আৰু তাৰ কাৰণে পূৰা টেকলিত পইচা জমা কৰি কিনে ভৰ্তি কৰি আছে মানে পূৰা ফুল প্লেনিং আৰু ইফালে আমাৰ বৌ আছে কাকলি বৌ ইফালে দাদা আছে বাকী আহিছিলোঁ অলপ ফাইল চিন গোটেই ট্ৰেন্সফাৰ কৰিবৰ কাৰণে গোটেইখিনি কৰিলোঁ ইয়াতে আৰু এতিয়া লাহেকৈ যাম ঘৰত ওলাই কিনে ওচৰতে ঘৰ হয় ক'ব লগা আছে মোৰো এটা চেনেল আছে চাবা লিংকটো ডেছক্ৰিপশ্যনত দি দিবা নেট দি মাৰি তো ঠিক আছে চাই ল'ব বাৰু দি আছোঁ ব'ৰ লিংকটো মানে ব'ৰ চেনেলৰ লিংকটো দি আছোঁ বাকী চাই ল'ব আপোনালোকে বাকী এতিয়া ঘৰত যাওক বাকী ভিডিঅ'টো কিন্তু চাই কেনে কেনেকুৱা পালে জনাবলৈ পাহৰি নাযাব এটা সৰু চিম্পল ভিডিঅ' দিবলৈ চেষ্টা কৰিছোঁ যদি ভাল পালে লাইক কৰিবলৈ পাহৰি নাযাব একেবাৰে লগ পাইছোঁ অন্য এটা ভিডিঅ'ত আৰু যদি ফাৰ্ষ্ট টাইম চাই চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰি যাব লগ পাইছোঁ অন্য এটা ভিডিঅ'ত টিল ডান বাই বাই
আৰু ইয়াৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু 1 লাখ কৰি দিয়ক জল্দি জল্দি তাৰপিছত গ্ৰেণ্ড পাৰ্টি দিব আমাক চবকে আপোনালোককো দিব 1 লাখ কৰি দিয়ক তো ঠিক আছে বাধা ৰহা 1 লাখ पे पार्टी जरूर होगा बाय बाय তো ইফালে আছে মজা মিঠাই আৰু মিঠাই খোৱা কাৰণটো কৈ দিয়া কাৰণটো মই জব পাইছোঁ তো ইফালে কি হ'ল মানে তো বহুত নতুন জবত সোমাইছে তাৰ কাৰণে ধুনীয়াকৈ মিঠাই আনি কিনে খুৱাইছে তো তাৰে পাৰ্টি খাই আছোঁ এতিয়া আমি তো এইটো পাৰ্টি বহুত ডাঙৰ হ'ব যদিহে আপোনালোকে 1 লাখ ছাবস্ক্ৰাইবাৰ কৰি দিয়ে ইয়াক লৈ খোৱা